নমস্কাৰ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো তাজমহলত নাই হিন্দু দেৱদেৱীৰ মূৰ্তি মন্দিৰ নে সমাধি বিতৰ্কৰ মাজত পুৰাতত্ব বিভাগৰ উত্তৰ তাজমহলৰ 22টা কোঠাতেই নাই হিন্দু দেৱতাৰ মূৰ্তি সন্দৰ্ভত অধিক জনাম ইশান নিউজৰ দৰ্শকক তাজমহলত নাই হিন্দু দেৱদেৱীৰ মূৰ্তি মন্দিৰ নে সমাধি বিতৰ্কৰ মাজতে পুৰাতত্ব বিভাগৰ উত্তৰ তাজমহলৰ 22টা কোঠাত নাই হিন্দু দেৱতাৰ মূৰ্তি আৰটিআই উত্তৰত এই তথ্য ফাদিল কৰিলে পুৰাতত্ব বিভাগে তৃণমূল কংগ্ৰেছৰ মুখপাত্ৰ সাকেত এছ গোখলায়ে দাখিল কৰিছিল আৰটিআই আৰু প্ৰমাণ বিচাৰিছিল মন্দিৰৰ ভূমিত তাজমহল নিৰ্মাণৰ তথ্য আৰু হিন্দু দেৱদেৱীৰ মূৰ্তিক লৈও প্ৰমাণ বিচৰা হৈছিল আৰটিআই আৰু তাজমহলত নাই কোনো হিন্দু দেৱদেৱীৰ মূৰ্তি মন্দিৰ নে সমাধি এই বিতৰ্ক হৈছে আৰু এই বিতৰ্কৰ মাজতে কিন্তু এবাৰ পুৰাতত্ব বিভাগে উত্তৰ দিছে তাজমহলৰ 22টা কোঠাতেই নাই হিন্দু দেৱতাৰ মূৰ্তি আৰটিআই উত্তৰত এই তথ্য ফাদিল কৰিছে পুৰাতত্ব বিভাগে পুৰাতত্ব বিভাগৰ উত্তৰ মন্দিৰ নে সমাধি এই বিতৰ্ক চলি আছে এতিয়া তাজমহলৰ 22টা কোঠাতে যিহেতু নাই কোনো হিন্দু দেৱতাৰ মূৰ্তি প্ৰমাণ বিচাৰিছিল মন্দিৰৰ ভূমিত তাজমহল নিৰ্মাণৰ তথ্য কিন্তু হিন্দু দেৱদেৱীৰ মূৰ্তিক লৈও এতিয়া প্ৰমাণ বিচৰা হৈছিল আৰটিআই আৰু বিভিন্ন বিতৰ্কৰ মাজলৈ আহে বিভিন্ন সময়ত তাজমহলক লৈ পুনৰ এইবাৰ তাজমহলক লৈ বিতৰ্ক মন্দিৰ নে সমাধি বুলি এইবাৰ বিতৰ্কৰ মাজলৈ আহিছে পুনৰ তাজমহল তাজমহলত কিন্তু নাই কোনো দেৱদেৱীৰ মূৰ্তি আৰু আৰটিআই উত্তৰত এই তথ্য ফাদিল কৰিলে পুৰাতত্ব বিভাগে এই তথ্য ফাদিল কৰিছে তৃণমূল কংগ্ৰেছৰ মুখপাত্ৰ সাকেত এছ গোখলেয়ে দাখিল কৰিছিল আৰটিআই আৰু আৰটিআইত প্ৰমাণ বিচৰা হৈছিল হিন্দু দেৱদেৱীৰ মূৰ্তি আৰু এইবাৰ হিন্দু দেৱদেৱীৰ মূৰ্তিক লৈও আৰটিআই প্ৰমাণ বিচাৰিছে প্ৰমাণ বিচাৰিছিল মন্দিৰৰ ভূমিত তাজমহলৰ নিৰ্মাণৰ তথ্য প্ৰমাণ বিচাৰিছিল আৰটিআই আৰু এবাৰ তাজমহলত নাই কোনো হিন্দু দেৱদেৱীৰ মূৰ্তি মন্দিৰ নে সমাধি বিতৰ্কৰ মাজলৈ আহিছে তাজমহল তাৰ মাজতেই কিন্তু পুৰাতত্ব বিভাগৰ উত্তৰ তাজমহলৰ 22টা কোঠাত নাই কোনো হিন্দু দেৱতাৰ মূৰ্তি আৰটিআই উত্তৰত এই তথ্য ফাদিল কৰিলে পুৰাতত্ব বিভাগে তৃণমূল কংগ্ৰেছৰ মুখপাত্ৰ সাকেত এছ গোখলেয়ে দাখিল কৰিছিল আৰটিআই আৰু আৰটিআইত প্ৰমাণ বিচৰা হৈছিল আৰু হিন্দু দেৱদেৱীৰ মূৰ্তিক লৈ এবাৰ প্ৰমাণ বিচৰা হৈছে আৰটিআই প্ৰমাণ বিচাৰিছিল মন্দিৰৰ ভূমিত তাজমহল নিৰ্মাণৰ তথ্য বিভিন্ন সময়ত আমি দেখিবলৈ পাওঁ তাজমহলক লৈ বিভিন্ন চৰ্চা বিভিন্ন বিতৰ্ক ৰাজনৈতিক দল সংগঠনসমূহৰ বিভিন্ন বিতৰ্কৰ কেন্দ্ৰ হৈ পৰে তাজমহল আৰু পুনৰ তাজমহলক লৈ বিতৰ্ক আৰু বহু সময়ত এই প্ৰশ্ন উত্থাপন হয় যে মন্দিৰ নে সমাধি ক্ষেত্ৰ আৰু পুনৰবাৰ এই বিতৰ্কৰ মাজতে পুৰাতত্ব বিভাগে এই উত্তৰ দিছে তাজমহলৰ 22টা কোঠাত কোনো হিন্দু দেৱ দেৱতাৰ মূৰ্তি নাই আৰু আৰটিআই উত্তৰত এই তথ্য ফাদিল কৰিছে পুৰাতত্ব বিভাগে আৰু তৃণমূল কংগ্ৰেছৰ মুখপাত্ৰ সাকেত এছ গোখলেয়ে দাখিল কৰিছিল আৰটিআই আৰু হিন্দু দেৱ দেৱীৰ মূৰ্তিক লৈ প্ৰমাণ বিচৰা হৈছে আৰটিআইত প্ৰমাণ বিচাৰিছিল মন্দিৰৰ ভূমিত তাজমহল নিৰ্মাণৰ তথ্যৰ প্ৰমাণ বিচৰা হৈছিল